যদি তোমালোক ক্লাছ 12 সায়েন্সৰ ষ্টুডেণ্টছ হয় তো তোমালোকৰ কাৰণে এই যোনটো ডেৰিভেশ্যন এই ডেৰিভেশ্যনটো বহুত বেছি ইম্পৰ্টেণ্ট হয় ইয়াৰ এই এনাৰ্জি ষ্ট'ৰ্ড ইন এ কেপাচিটৰ ইয়াৰ ওপৰত কুৱেশ্যন আহে 3 মাৰ্কছ টু 5 মাৰ্কছ এটা কুৱেশ্যন আহে এনাৰ্জি ষ্ট'ৰ্ড ইন এ কেপাচিটৰ ওপৰত চ' এই ডেৰিভেশ্যনটো যদি তোমালোকে ভালদৰে বুজি লোৱা তোমালোকক ইয়াৰ এই পাৰ্টিকুলাৰ ফৰ্মুলা বা এই পাৰ্টিকুলাৰ কনচেপ্টটোৰ ওপৰত যেনেকুৱাই কুৱেশ্যন নাহক তোমালোকে পাৰিবা চ' মই ৰিকুৱেষ্ট কৰিছোঁ তোমালোকক যে তোমালোকে ডেৰিভেশ্যনটো ভালদৰে বুজি লোৱা আৰু তোমালোকে পেজখন ফ'ল' কৰা আৰু যদি ইউটিউবত চাই আছা চেনেলটো ছাবস্ক্ৰাইব কৰা আৰু পাৰিলে লাইক আৰু শ্বেয়াৰ কৰিবা ঠিক আছে তোমালোকে ছাপোৰ্ট কৰিলে ময়ো আৰু ভিডিঅ' মোৰ দিবলৈ ভাল লাগিব চ' তোমালোকে ছাপোৰ্ট কৰিলে মই গ্ৰ' কৰিম চ' লেট চি বি দ্য কেপাচিটেন্স অফ এ কেপাচিটৰ আমি এটা কেপাচিটৰ কনচিডাৰ কৰিলোঁ এইটো কেপাচিটৰ তাৰ কেপাচিটেন্স কিমান চি ঠিক আছে Suppose at any intermediate stage of charging, the charge on the capacitor is Q and the potential difference between the plates is V. ইয়াত এই কেপাচিটৰটো চাৰ্জ কৰি থকা হৈছে DQ চাৰ্জ এটা দুটাকৈ আহি আছে চাৰ্জ অলপকৈ চাৰ্জ হৈ গৈ আছে এটা পাৰ্টিকুলাৰ টাইমত মই দেখিলোঁ যে এই প্লেটখনৰ চাৰ্জ প্লাছ কিউ হৈছে এই প্লেটখনৰ চাৰ্জ মাইনাছ কিউ হৈছে আৰু সিহঁতৰ মাজৰ পটেঞ্চিয়েল ডিফাৰেঞ্চটো হৈছে ভি চাৰ্জ হৈ আছে কোনোবা পাৰ্টিকুলাৰ এটা টাইমত ঠিক আছে We know the relationship between capacitance, charge and potential is potentials, capacitance আৰু chargeৰ মাজত ৰিলেশ্যনটো কি হ'ল V equal to Q by C বা Q is directly proportional to V আছিলে so Q equal to CV পাইছিলোঁ আমি so ইয়াৰ পৰা আমি কি পালোঁ V equal to Q by C হ'ল now step 1 so মই step by step বুজাব চেষ্টা কৰিছোঁ যাতে তোমালোকে মনত ৰাখিবলৈ সুবিধা হয় work done in giving a small charge এতিয়া suppose ইয়াত small charge আমি স্মল চাৰ্জ আনি চাৰ্জ গৈ কিউ পালোগে ন এতিয়া মই আৰু এটা স্মল চাৰ্জ আনিম আৰু ডি কিউ সেই স্মল চাৰ্জটো আনোতে মই ৱৰ্ক ডানটো কেলকুলেট কৰিম হ'ল এজিউম এন এডিশ্যনেল স্মল চাৰ্জ ডি কিউ ইজ ট্ৰেন্সফাৰ টু দ্য কেপাচিটৰ আৰু এটা এডিশ্যনেল স্মল চাৰ্জ ডি কিউ চাৰ্জ এটা মই এই কেপাচিটৰলৈ ট্ৰেন্সফাৰ কৰিছোঁ ঠিক আছে মানে মই চাৰ্জ ডি কিউ গৈ কিউ পালোগে এতিয়া কিউ পোৱা পাছত মই আৰু এটা ডি কিউ চাৰ্জ আনিম সেই ডি কিউ চাৰ্জটো আনোতে পটেঞ্চিয়েল কিমান আমি ৱৰ্ক ডান কিমান আমি কেলকুলেট কৰিম হ'ল দ্য স্মল এমাউণ্ট অফ ৱৰ্ক ডান যেতিয়া কেপাচিটৰটোলৈ ডি কিউ চাৰ্জ এটা মই আনিলোঁ মই এটা ৱৰ্ক ডান কৰিবলগীয়া হ'ব এইটো কেনেকুৱা কেপাচিটৰ আছিলে যোনটো কেপাচিটৰ পটেঞ্চিয়েল কিমান আছিলে ভি সেই কেপাচিটৰটোলৈ মই এটা চাৰ্জ ডি কিউ আনিলোঁ এগেইনষ্ট দ্য এক্সিষ্টিং পটেঞ্চিয়েল ডিফাৰেঞ্চ ইজ গিভেন বাই ডি ডাব্লিউ ইকুৱেল টু ভি ডি কিউ ক্লিয়াৰ এতিয়া ভি ইকুৱেল টু কি আছিলে কিউ বাই চি চ' ভি ইকুৱেল টু কিউ বাই চি আমি ইয়াত পুট কৰিলোঁ এই ইকুৱেশ্যনটোত ভি ইকুৱেল টু কিউ বাই চি পুট কৰিলোঁ ডি ডাব্লিউ ইকুৱেল টু কিউ বাই চি ডি কিউ হ'ল এতিয়া মই এইটো কথা ক'ম কি যেতিয়া মই স্মল ৱৰ্কডাউনটো পাই গ'লোঁ ডি কিউ চাৰ্জ কেপাচিটৰটোত আনিবৰ কাৰণে মই যোনটো স্মল ৱৰ্কডাউন ডি ডাব্লিউ পাই গ'লোঁ এতিয়া মই ক'ম যে জিৰ'ৰ পৰা চাৰ্জ কিউ কৰিবলৈ এই কেপাচিটৰটোত কিমান ৱৰ্ক ডান কৰিব লাগিব মই ইণ্টিগ্ৰেশ্যন কৰি দিম ডি ডাব্লিউক হ'ল হ'ব বুজিলা এতিয়া টোটেল ৱৰ্ক ডান ইন চাৰ্জিং এতিয়া মই পুৰা চাৰ্জ কৰিম জিৰ'ৰ পৰা কিউলৈকে টু ফাইণ্ড দ্য টোটেল ৱৰ্ক ডান ডাব্লিউ ইন চাৰ্জিং দ্য কেপাচিটৰ ফ্ৰম এন আনচাৰ্জড ষ্টেট কিউ ইকুৱেল টু জিৰ' আনচাৰ্জ ষ্টেট যেতিয়া চাৰ্জ নাছিলে তাত কিউ ইকুৱেল টু জিৰ' বুলি কৈছোঁ টু দ্য ফাইনেল চাৰ্জ কিউ ইকুৱেল টু কেপিটেল কিউ চ' কেপিটেল কিউ 0 to capital Q তাক চাৰ্জ কৰিম ইণ্টিগ্ৰেট দ্য স্মল ৱৰ্ক ডান অভাৰ দ্য গিভেন লিমিটছ চ' গিভেন লিমিটত আমি স্মল ৱৰ্ক ডান এইটো ইয়াক আমি ইণ্টিগ্ৰেট কৰিম ত' ডাব্লিউ ইকুৱেল টু 0 to Q ইণ্টিগ্ৰেশ্যন 0 to Q ডি ডাব্লিউ চ' ডি ডাব্লিউ ভেলুটো কিমান আছিলে কিউ বাই চি ডি কিউ 0 to কিউ বাই চি ডি কিউ চিটো কনষ্টেণ্ট হয় বাহিৰলৈ ওলাই আহিব মানে 1 বাই চি ইণ্টিগ্ৰেশ্যন 0 to কিউ ডি কিউ থাকিব হ'ল sorry so এইটো থাকিলে w equal to 1 by c integration 0 to q to q integration of x dx of ফৰ্মুলাটো কি আছিলে x to the power 1 plus 1 divided by 1 plus 1 মানে x square by 2 হয়নে so 1 by c q square by 2 0 to q limit so আমি 0 to q যদি পুট কৰোঁ ইয়াতে পিনে মই কি থাকিব 1 by c প্ৰথমতে q square by 2 minus 0 square by 2 থাকিব obviously থাকিব so এইটো পাৰ্টটো 0 square by 2 পাৰ্টটো 0 হৈ গ'ল তো কি থাকিলে 1 by c q square by 2 is equal to মই
W equal to Q square by 2C লিখিব পাৰিম নে ডেফিনেটলি পাৰিম এটোৱে ন Q square by 2C ক্লিয়াৰ এতিয়া এই ওয়ার্ক ডানটো যে আমি কৰিলো এই ওয়ার্ক ডানটোৱে 0 পৰা Q চাৰ্জ কৰিবৰ কাৰণে কেপাসিটৰটো টোটাল ওয়ার্ক ডান কিমান কৰিলো Q square by 2C এই ওয়ার্ক ডানটোকে আমি পটেনশিয়াল এনার্জি হিচাপে এই কেপাসিটৰটোত ষ্ট'ৰ কৰিছো ঠিক আছে আমি যোনটো ওয়ার্ক ডান কৰিলো হে ওয়ার্ক ডানটোকে পটেনশিয়াল এনার্জি হিচাপে কেপাসিটৰত ষ্ট'ৰ হৈছে হল This total work done is stored inside the electric field of the capacitor as electrostatic potential energy U. Therefore, U equal to Q square by 2C. এটা ফর্মুলা পাই গলো আৰু দুটা ফর্মুলা আছে ইয়াত কি আছে এই ফর্মুলাটো U equal to Q square by 2C এই ফর্মুলাটো কি আছে চাৰ্জ আছে আৰু কেপাসিটেন্স আছে ন এটা ইন টার্মস অফ C and V কেপাসিটেন্স আৰু ভোল্টেজ হল আমি Q equal to CV জানো ন Q equal to CV so এই যোনটো ইকুৱেশ্যন এই ইকুৱেশ্যনটোত Q জেগাত মই কি পুট কৰিম CV substitute Q equal to CV into U is equal to Q square by 2C so Q equal to CV যেটা পুট কৰি দিলো U equal to কি হল CV whole square by 2C so C square V square by 2C so কি হৈ থাকিলে half of কান AC টোৱে এটা C কাটি দিব ন half of C V square so দুটা ফৰ্মুলা পালো এটা ফৰ্মুলা কি পালো U is equal to Q square by 2C আৰু এটা কি পালো U equal to half of CV square দুটা ফৰ্মুলা পালো কাৰ পালো potential energy of a capacitor এতিয়া in terms of Q and V আমি CV equal to Q পাইছিলো না এটোৱে CV equal to Q এই ফৰ্মুলাটোত এই যোটো ফৰ্মুলাটোতে কি আছে half of CV square আছে ন মই ইয়াক এনেকৈ লিখিব পাৰিম ন half of CV into V এই CV টো জেগাত মই কি পুট কৰি দিম Q so U equal to half of CV into V এই CV টো জেগাত কি পুট কৰিম Q so half of QV so আমাৰ তিনটা ফৰ্মুলা পালো potential energy of a capacitor এটা কি পালো U is equal to Q square by 2C U equal to half of CV square আৰু এটা কি পালো U equal to half of Q into V so এইকেইটা ফৰ্মুলা হয় গোটে তিনটা ফৰ্মুলা হয় এনাৰ্জি ষ্ট'ৰ্ড ইন এ কেপাচিটৰ ডেৰিভেশ্যনটো যদিও নাহে নিউমাৰিকেলছ 100% আহিব এই ফৰ্মুলা তিনটা ভিতৰত কোনোবা এটা ইউজ কৰি ঠিক আছে where U to কি হয় ইলেক্ট্ৰোষ্টেটিক পটেনশিয়াল এনাৰ্জি ষ্ট'ৰ্ড C to কি হয় কেপাসিটেন্স অফ দা কেপাচিটৰ V to কি হয় পটেনশিয়াল এনাৰ্জি across the plates আৰু Q to কি হয় টোটাল চাৰ্জ ষ্ট'ৰ্ড অন দা প্লেটস আই হোপ তোমালোকে বুজি পালা আৰু এটো বহুত ইম্পৰ্টেন্ট ডেৰিভেশ্যন হয় প্লিজ তোমালোকে ভিডিওটো লাইক কৰা শেয়াৰ কৰা আৰু পেজখন যদি ফলো কৰা নাই ফলো কৰা আৰু যদি ইউটিউবত চাইছা সাবস্ক্ৰাইব কৰি লোৱা বাই বাই অল দ্য বেষ্ট